ৰবি অ কি কৰি আছ? এই দোকানত আছো ৰ। আচ্ছা অ, আমাৰতো এতিয়া এক্সাম শেষ হ'ল। অ, আৰু প্লেন হিচাপে আমি এতিয়া ফুৰিব যাব লাগে। অ লাগিছিলতো, খুব ভাল কথাই কৈছ। আৰু আমাৰ কুলদীপ? আচ্ছা আচ্ছা, এটা কাম কৰোঁ। অ নহয়, এটা কনফাৰেঞ্চত লওঁ। অ এক মিনিট। হেল্ল' কুলদীপ। অ ৰবি, অ কি কৰি আছ? অ মই এখন আৰ্টিকেল পঢ়ি আছো, কচোন কিয়? আমাৰতো এক্সাম হৈ গ'ল ন, আৰু আমাৰ এতিয়া ফুৰিব যাব প্লেন আছিল। অ আছিলতো। অ কাৰ্তিক, তই ফ্ৰী আছনে? অ আছোঁ দে। আৰু কুলদীপ? অ আছোঁ আছোঁ। আছ? এটা কাম কৰোঁ, কালি এখন ট্ৰেইন আছে মই জানো, আমি কাইলৈ গুচি যাওঁ। অ হ'ব দে। ঠিক আছে, মই তোক হোৱাটছআপ কৰি আছোঁ। অ ৰাখিছোঁ। অ দে। মজা তামাম দে, বৰ ভাল জেগাত আনিলি দে। আৰে ভাই, প্লেনিং কাৰ তোৰে দে। ঐ বল বল, দেৰি কৰিব নালাগে। ঐ তাত যাওঁ, বল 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 বল। ৰিয়েলি বিউটিফুল। ঐ ক'ত যাও? আহ আকৌ। অ যাই আছোঁ ৰ। এ বল বল, বাদ দে তাক। উফ, ইয়া বৰ ভাগৰ লাগিছে অ। ঐ তোৰ আহিবৰ হোৱা নাই নেকি? কিয় কামুৰিছ? আহ আকৌ। অ ফটোটো দে না প্লিজ। ৰ দি আছোঁ ৰ। দি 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 প্লিজ প্লিজ প্লিজ। ঐ কি কৰি আছ? অ আছোঁ ৰ, ষ্টেটাছ দি আছোঁ। বহ বহ, ক'ত গৈছিলি ইমান দেৰি? বৰ ধুনীয়া ভিউ অ। তোৰ ভিউ বাদ দে, বাকী ক। কি ক'ম, ইমান ধুনীয়া জেগাত আহিছোঁ, ষ্টেটাছ দিব নালাগিব নেকি? ভিউ মানে একেবাৰে কেমেৰা ফটাই দিছোঁ। ঐ তামাম ভোক লাগিছে। ঐ আহি পাইছিলোঁহে, তোৰ ভোক লাগিলে নে? ঐ তইচোন চিপছ আনিছিলি। অ আনিছিলোঁ। ঐ খোল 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 খোল। ঐ জলদি ওলা। তোৰ কি হ'ল? ঐ তই এইবিলাক ইয়াত কিয় পেলাইছ কচোন? তোৰ কি হ'ল বে? হয় দে, ই এটা মক্কেল। ঐ ঐ এইবোৰ ইয়াত নেপেলাই ক'ত পেলাম মই? আৰে তই সৌ ডাষ্টবিনটো দেখা নাই? সেইটো ইমান দূৰত, তই পেলা তই পেলা। গৈ আছো। ঐ বল বল। অ বল বল বল। ঐ কুলদীপ, তই নাযাওঁ নেকি? মই আহিছোঁ, যা তহঁত যা। ঐ ৰবি বল। ঐ ভাত খাই কিন্তু ফুৰিব যাব লাগিব দে। ঐ তই আহিবি? গৈ আছোঁ যা।
ঐ আজি খানা কিন্তু বম হৈছে দে। আরে মাংস কোনটো বম টেস্টি। ঐ ফটো উঠিব পাৰো দেখোন। অ কুলদীপে কেমেৰা আনিছেচোন, বল লৈ আহোঁ। অ বল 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 বল। ঐ মোৰ পিয়া লাগিছে, পানীৰ বটলটো লৈ উৰ। ঐ ঐ কি কেমেৰাটো ক'ত? নাই একো নাই। এ ভাই কি হ'ল কচোন, তই আমাৰ লগত খাব নগ'লি ফুৰিব নগ'লি, কচোন কি হৈছে প্লিজ ক প্লিজ। নাই দে একো নাই। আরে কি নাই, হেই এইবর ইয়াত কি এইবর মূর বস্তু, তো নসুবি পাগল হলি নাকি? আরে আমি ইয়াত এনজয় করব আইছো, আর তো এবর কি কি বুতলি আছো কসুন, কি করিছ কি তো এবর? হ্যাঁ কি করিছো সাই থাক, দুই দিনের ভিতর মই কি করু তুই সাই থাক। আরে কি হলি আর, ওই কত গই আছো? আছে না নাইবা ঘরত? ফোন করছুন? ফোন চোন উঠায়ে। ওই ভিতর গই চাইলাম, বল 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 বল। কুলদীপ, ও কুলদীপ, ই নাই কি জানি সাইকেল খন চোন আছে। ও ও তোহত আহ, বহ বহ বহ। কিয় কি খবৰ? আছো দে। ৰচোন চা কুলদীপ, তোৰ সিদিনা কি হৈছিল মই নাজানো, আৰু তোক কিমান মেছেজ দিছোঁ, সিমান ফোন কৰি আছোঁ, হা এটা মেছেজৰ ৰিপ্লাই নাই, এটা ফোন কল ৰিচিভ নকৰ তই, কি হৈছে কচোন? ঐ এইবোৰ চিপ্ছৰ পেকেটেৰে কি বনাইছ? তই যে কৈছিলি এইবিলাক কিয় বুটলিছ, চা আজি সেই বুটলা বস্তুৰে মই ডাষ্টবিন বনালোঁ। আর রবি তই র, এই চিপ্সর প্যাকেট কেটারে কেনেকে বনালে এইবার? আর মুখ বা কিয় রাখবলে দিলে? কি এইটো মনত করছন? এইটো তোরে বটল আছিল, আমি যে সেইদিনা ফুৰিবলৈ গৈছিলোঁ, তই যে এই বটলটো যে পেলাইছিলি,
চাহ, আজি সেই বটলটোৰে মই কি অদ্ভুত সৃষ্টি কৰিলোঁ। আজি মোৰ প্ৰেৰণা লৈ তই যদি কিবা এটা বনাওঁ, আৰু তোৰ প্ৰেৰণা লৈ আৰু যদি আন এজনে বনায়, তেনেহ'লে ভাবচোন এদিন পৃথিৱীখন কিমান ধুনীয়া হ'ব। অঁ, মই ঠিকেই কৈছ। চাহ, আমি এখন প্লাষ্টিক মুক্ত পৃথিৱী হয়তো গঢ়িব নোৱাৰোঁ, কিন্তু প্লাষ্টিক ৰিচাইকেল কৰিব পাৰোঁ। প্ৰতি বছৰে আমি পিকনিক যাওঁ বা ছট পূজাৰে কথা কওঁ, আমি কেৱল লেতেৰা কৰি আহোঁ। আজিকালি বিভিন্ন ধৰণৰ এন জি অ'বোৰ গঢ় লৈছে আৰু তাত তেওঁলোকে প্লাষ্টিক ৰিচাইকেল বা স্বচ্ছ ভাৰত অভিযান এনে কিছুমান প্ৰচেষ্টা হাতত লৈছে। সকলোৱে প্লাষ্টিক ৰিচাইকেল কৰিব নোৱাৰে, কিন্তু সকলোৱে প্লাষ্টিক বিয়পাত ৰোধ কৰিব পাৰে। কুলদীপ, এই উপহাৰটো মোৰ জীৱনৰ শ্ৰেষ্ঠ উপহাৰ। এই উপহাৰটোৱে মোক যিমান শিকালে, হয়তো আন উপহাৰবোৰে মোক ইমান শিকাব পৰা নাই। ঐ, চিন্তা কিয় কৰিছ? ঐ, তইতো তাক এইটো দিলিয়ে, এইটো মোক দে, আলু থব পাৰিম। ঐ ঐ, এতিয়া যাওঁ দে, তই থাকিবি। ঐ, আহো দে। বাই বাই।